হয় লোকসভা নির্বাচনের প্রথম পর্যায়ের ভোট গ্রহণলে আৰু মাত্র এটা পক্ষেক বাকি আছে আৰু এটা পক্ষেক বাকি থকা অবস্থাত শিবসাগর জেলাত বিজেপিয়ে ব্যাপক নির্বাচনী প্রচার চলা পরিলক্ষিত হয়েছে। বিজেপি প্রার্থী তপন কুমার গগৈ যদিও শারীরিকভাবে অসুস্থ কিন্তু হুইল চেয়ার বহি বহিয়ে তেওঁ ইখনের পিছত সিখন সভাত নির্বাচনী প্রচার সভাত অংশগ্রহণ করেছে। মূল বর্তমান মই ভাষ্য লম তপন গগৈ দেখিছে এনে ধরনের শারীরিক অসুস্থতা সত্ত্বেও তেওঁ উদ্যমের অতি উদ্যমেৰে তেওঁ এই ধরনের ইখনের পিছত সিখন প্রচার সভাত অংশগ্রহণ করেছে। আজি বারোখন পঞ্চায়েতত প্রচার সভা আছে। আসলতে প্রচারের ক্ষেত্রত গৌরব গগৈকো আসলতে পিছ পেলাইছে যদিও শারীরিকভাবে অসুস্থ হয়ে আছে। তপন দা পোনপ্রথমে সুধিছো স্বাস্থ্য বর্তমান কেনে? স্বাস্থ্য রাইজর আশীর্বাদত সকল ভালে কুশলে আছে আর খোজকাড়িবা লাহেকে হমগে আর কেইদিনমানের ভিতরতে মুঠতে বিহুর আগতে খোজকাড়িম আর বিহুর আগত খোজকাড়ি আর আজি বারোখন পঞ্চায়েতত আপনি চলাইছে প্রচার দুখনত ইতিমধ্যে হয়ে গেছে কেনে পরিবেশ? পরিবেশ ভাল, রাইজ ওলাই আহিছে স্বতঃস্ফূর্তভাবে। রাইজে সদায় উন্নয়ন বিচাৰে, ঘৰৰ আগৰ রাস্তাটো ভাল হোৱাটো বিচাৰে, ঘৰত গাঁওখনত পানী যোগান আঁচনিখিনি ভাল হোৱাটো বিচাৰে, সকলোৰে ঘৰত বিজুলী বাতি হোৱাটো বিচাৰিব, স্কুলখন ভাল হোৱাটো বিচাৰিব, তেনেদৰে সকলোৱে উন্নয়ন বিচাৰে। আৰু সমষ্টিৰ পৰা বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীগৰাকীক 30,000 অধিক ভোটত জয়ী কৰাম বুলি সংকল্প লৈছে অখিল গগৈ, কি ক'ব? এইবাৰ আমি জিকিম, ভাৰতীয় জনতা পাৰ্টীক আৰু মিত্ৰজোঁটক এইবাৰ ভোট দিবৰ কাৰণে ৰাইজ আগ্ৰহী হৈ আছে আৰু এইবাৰ আমি এই সমষ্টিৰ পৰা বিপুল ভোটত জয়ী হৈ যাম। ভাৰতীয় জনতা পাৰ্টী প্ৰাৰ্থী উমৈহতীয়া আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে যোৰা লোকসভা সমষ্টিৰ পৰা মই বিপুল ভোটত জিকি যাম, এই কথাটোৱে ক'লো, ৰাইজে জিকাব। যোৰহাট লোকসভা সমষ্টিত দেখা গৈছে যে ইজনৰ পিছত সিজন কংগ্ৰেছ নেতা গৈ বিজেপিত যোগদান কৰিছে, আৰু কোনোবা যোগদান আহিব নেকি? সদায়তো যোগদান কৰি আছে, এতিয়াতো ইয়াতে আৰু তিনিগৰাকীয়ে যোগদান কৰিলে কংগ্ৰেছ দলৰ পৰা আমাৰ দলত, কাৰণ আমাৰ ভাৰতীয় জনতা পাৰ্টী দলৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ প্রধানমন্ত্রী ডাঙরিয়া কর্মরাজি আর অসমৰ মুখ্যমন্ত্রী ডাঙরিয়ার কর্মরাজির প্রতি আকৃষ্ট হয়ে কংগ্রেস দলৰ পৰা আজি মানুহ আমার দললে আহি আছে। মোৰ যোৰহাট লোকসভা সমষ্টিৰ ভিতৰতো প্ৰতিদিনে জয়নিং চলি আছে, যোৱাকালি মাহমৰাত অসংখ্য লোকে জয়ন কৰিছে কংগ্রেসৰ পৰা, তাৰ আগদিনা সোনাইটো অসংখ্য লোকে কংগ্রেসৰ পৰা জয়ন কৰিছে, আজিও বহুত লোকে জয়ন কৰি আছে, জয়ন কৰিব, এইকাৰণে এতিয়া প্ৰতিটো দিন এনেকৈ জয়ন কৰি আছে, জয়ন চলি থাকিব। আমাৰ এতিয়া জয়নিং কৰাৰ লগে লগে হোৱাৰ লগে লগে আমাৰ দললৈ আমি আদৰণি জনাইছোঁ আৰু একেলগে সংগঠনটো সকিয়ালি কৰি কাম কাজবিলাক আমি কৰি যাম, তেওঁলোকক আমি আদৰণি জনাইছোঁ আৰু অহাৰ লগে লগেতো আমি একেলগে কাম কৰিব লাগিব, আমি তেওঁলোকক আদৰণি জনাই আৰু ডেফিনেটলি তেওঁলোকৰ লগততো আৰু 10 জন আহিব। আৰু এটা প্ৰশ্ন কিন্তু সমষ্টিৰ বেলেগ, কংগ্ৰেছত আচলতে টিকট প্ৰদানক লৈ আচলতে কোটি টকাৰ ওপৰত তেনে ধন লোৱা বুলি কংগ্ৰেছৰ নেতৃবৃন্দই ধন লোৱা বুলি এক দুলু আহমেদে এক বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে, কি ক'ব আপুনি? সেইটো তেওঁকে সুধি লোৱা ভাল, কংগ্ৰেছৰ এই ধৰণৰ ৰাজনীতি নহয়, সেইটো তেওঁলোকৰ আভ্যন্তৰীণ বিষয়ত, যিহেতু তেওঁলোকক সুধি লোৱা ভাল, সেইটো কাৰণ তেওঁ এইটো বিষয়ত আৰু মানিছেতো, যিহেতু সেই বিষয়টোত মই আচলতে কোৱা উচিত নহয়, মই ক'ব নোৱাৰিম। এইটো এয়া হৈছে তপন কুমাৰ গগৈ, মই দেখুৱাইছোঁ যে আজি শিৱসাগৰৰ ইয়াৰ বৰ্তমান নামতিয়ালি পঞ্চায়তত তেওঁ নিৰ্বাচনী প্ৰচাৰ চলালে, ইয়াৰ উপৰিও তেওঁ বৰুৱাপুখুৰী পঞ্চায়ত, ডিকচু পঞ্চায়ত, ভূঞাখাট পঞ্চায়ত, এনেধৰণে ইখনৰ পিছত সিখন পঞ্চায়তে গৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে তথা প্ৰচাৰ চলাইছে তপন কুমাৰ গগৈয়ে।